য'তে ত'তে দেখিবলৈ পোৱা যায় এই গছবোৰ। দেখা নাই তেনেকুৱা কোনোবা আছে নেকি? কিন্তু যদি এলাৰ্জি থাকে তেনেহ'লে দৰকাৰ নাই। ঘৰৰ পিছফালে ইমান হৈছে, তাৰে মাজৰ পৰা কিছুমান লৈ আহিলোঁ। এনিৱে, মই আপোনালোকৰ হোষ্ট সৌভিক আৰু আপোনালোকে চাই আছে কুক এণ্ড মুভ। আজিৰ ৰেচিপি নিৰামিষ কচুৰ শাক। একেবাৰে চিম্পল পদ্ধতিত আমি এইটো প্ৰিপেয়াৰ কৰিছোঁ, নিৰামিষ কচুৰ শাক। যদি সহজ এই শাকটো বনাব বিচাৰে তেতিয়াহ'লে স্কিপ নকৰাকৈ অলপ ভিডিঅ'খন চাওক। খুব চিম্পল পদ্ধতিত কিন্তু কচুৰ শাকটো আপোনালোকে প্ৰিপেয়াৰ কৰিব পাৰে। ইয়াত আমি যিখিনি কচু আনিছিলোঁ সেইখিনি কাটি আৰু তাৰ বাকলিখিনি ভালকৈ এৰুৱাই ভালকৈ আমি ধুই লৈছোঁ। আৰু আপোনালোকক অলপ দেখুৱাই দিওঁ, এনেকুৱা সৰু সৰুকৈ পিচ কৰি ল'ব আপোনালোকে কচু যিখিনি শাক আপোনালোকে আনিব। আৰু তাৰ যিখিনি বাকলি আছে সেই বাকলিখিনি সৰু এটা নাইফ ইউজ কৰি পেলাই আপোনালোকে এনেকৈ আঁতৰাই দিব। ইয়াত আমি আপোনালোকক অলপ দেখুৱাই দিওঁ। সেইখিনি আমি বাকলিখিনি আঁতৰাই দিছোঁ, হ'লেও ইয়াত অলপ থাকি গৈছিলে, সেইখিনি আমি আঁতৰাই দিছোঁ। আপোনালোকে এটা নাইফ ইউজ কৰি পেলাই এনেকৈ আঁতৰাই ল'ব গোটেই যিখিনি কচু আছে তাৰ বাকলিখিনি, আৰু অলপ ভালকৈ ধুই ল'ব। কচু যিহেতু জংঘলত হয়, চ' অলপ ভালকৈ ধুই ল'ব লাগিব। আৰু ধুই পেলাই আপোনালোকে এনেকৈ সৰু সৰুকৈ কাটি ল'ব। এইটো ৰেচিপিত আমি আৰু এটা ইনগ্ৰেডিয়েণ্ট ইউজ কৰিম। তাৰ আগত আমি যিখিনি শাক আছে সেইটো শাক প্ৰেছাৰ কুকাৰত অলপ হালধি দি পেলাই পানী দি পেলাই আমি সিজাই লৈছোঁ। এটা হুইচেল দিয়াৰ পিছত এনেকৈ সিজি গৈছে। জাষ্ট এটা হুইচেল দিব আৰু অলপ হালধি এড কৰি দিব আৰু শাকখিনি গোটেইখিনি সিজাই ল'ব। ইয়াত দেখিবলৈ পাইছে এটা হুইচেল দিয়াৰ পিছত প্ৰেছাৰ কুকাৰত অলপ পানী আৰু হালধি দি এনেকুৱা ৰেডি হৈ গৈছে, শাকটো সিজি গৈছে। লগত আমি অলপ বুট দালি ইউজ কৰিম। ইয়াত 50 গ্ৰামমান বুট দালি আছে আৰু এইটো আমি পানীত তিয়াই থৈছোঁ, আপোনালোকে দেখিবলৈ পাইছে। ইয়াত 3-4 ঘণ্টামান এনেকৈ বুট দালিটো তিয়াই থ'ব লাগিব। আৰু এতিয়া আমি কেৰাহীটো গৰম হ'বলৈ দিছোঁ আৰু গৰম তেলত আমি ফোৰণত অলপ ক'লা জিৰা দি দিছোঁ। আৰু তেলটো ৰেডি হৈ গ'লে ফোৰণ দিয়াৰ পিছত যিখিনি শাক আমি প্ৰেছাৰ কুকাৰত এটা হুইচেল দি সিজাই লৈছিলোঁ সেই গোটেই শাকখিনি আমি লাহে লাহেকৈ কেৰাহীত দি দিম। আৰু এইটো শাকৰ লগত এতিয়াও যথেষ্ট পৰিমাণে পানী আছে, চ' এতিয়া আমি পানীটো এড নকৰোঁ ওপৰৰ পৰা। আৰু যেতিয়া শাকটো ৰেডি হৈ যাব, তেতিয়া যদি কমপ্লিট নহয় কুকিংটো, তেতিয়াহ'লে আপোনালোকে বাহিৰৰ পৰা অলপ পানী এড কৰিব পাৰে। আমি এতিয়ালৈকে কিন্তু পানী এড কৰা নাই, আপোনালোকে দেখিবলৈ পাইছে। ইয়াত অলপ পৰিমাণে আমি হালধি দি দিম আৰু লগত জিৰা গুড়ি অলপ দি দিম। অলপ পৰিমাণে জিৰা গুড়ি দিছোঁ, আপোনালোকে দেখিবলৈ পাইছে। লগত অলপ ধনিয়া গুড়ি আমি ইউজ কৰিছোঁ। এতিয়া এইটো পৰ্যায়ত অলপ নিমখ দি দিব পাৰে। আৰু তাৰপিছত আপোনালোকে এইটো শাকটো কুক হ'বলৈ অলপ সময় দিব। আৰু নন ষ্টিক নহ'লেও হ'ব। আৰু তাৰপিছত আমি যিখিনি দালি তিয়াই থৈছিলোঁ 3 ঘণ্টামান 4 ঘণ্টামান চ'ক কৰিবলৈ দিছিলোঁ, গোটেই যিটো বুট দালি আছিলে সেই গোটেই দালিখিনি আমি এতিয়া ওপৰৰ পৰা দি দিছোঁ ইয়াত। আৰু তাৰপিছত এইটো কুক হ'বলৈ দিম। এনেকৈ অলপ দেৰিলৈকে কুক হোৱাৰ পিছত আমি ইয়াত অলপ চেনি দি দিম। চেনিটো লাগিব এইটো প্ৰিপাৰেশ্যনত, অলপ বেছিকৈ চেনিটো দিব লাগিব, কিয়নো শাকটো অলপ মিঠা হ'ব। আৰু এইটো অলম'ষ্ট কমপ্লিট হৈ গৈছে। এতিয়া ওপৰৰ পৰা আমি অলপ কেঁচা জলকীয়া দি দিম। আৰু তাৰপিছত পানীখিনি শুকাই আহিলে ওপৰৰ পৰা আমি অলপ পানী এড কৰি দিম। এতিয়া আমি চেনি দি দিছোঁ ইয়াত। চেনি দিয়াৰ পিছত ইয়াত আমি কেঁচা জলকীয়া, সেইটো ৰঙা হৈ গৈছে, এনেকুৱা জলকীয়া আমি অলপ দি দিছোঁ। এতিয়া অলপ পৰিমাণে আমি পানী এড কৰি দিম আৰু তাৰপিছত আমি কুক হ'বলৈ দিম। আমি আশা কৰিছোঁ আপোনালোকে এবাৰ হ'লেও ঘৰত
এইটো ৰেচিপি ট্ৰাই কৰিব। প্ৰথমবাৰ ঠিক নহ'লেও কথা নাই, ছেকেণ্ড টাইমত পাৰফেক্ট হৈ যাব। আৰু ইমান দেৰিলৈকে আপোনালোকে চাই আছিলে কুক এণ্ড মুভ, আৰু মই আছিলোঁ আপোনালোকৰ হোষ্ট সৌভিক। ভিডিঅ'খন চাই ভাল লাগিলে কমেণ্ট কৰি জনাব, পৰিয়াল আৰু ফ্ৰেণ্ড চাৰ্কলত অলপ শ্বেয়াৰ কৰি দিব। প্ৰিপেয়াৰ কৰাৰ পিছত খাই অনেষ্ট আমি ৰিভিউ দিছোঁ, খুবেই ভাল লাগিছিলে গৰম ভাতৰ লগত। এইটো ড্ৰাই কচুৰ শাক একেবাৰে চিম্পল পদ্ধতিত আমি ৰেডি কৰিছোঁ।